আজি বিশ্ব নারী দিবস। আমার সামাজিক এক প্রচেষ্টা। এই দরিদ্র দিন হাজিরা করা স্বাবলম্বী নারীসকলক আমি ক্রিয়েশন মোশন পিকচাৰৰ পৰিয়ালে অলপ মৰম যাছিল। ভিডিওটো সম্পূৰ্ণ চালে তেখেতসকলৰ মনৰ ভাব বুজি পাব। ঘর কোন কোন আছে? সোয়ালি এটা মই লড়া থাকে বেলেগ বিয়া করিছে। ও বিয়া করি মাইকি ল বেলেগ সোয়ালি কিমান পালে গে? ফার্স্ট ইয়ার এটা হোমবর্ণা গড় জনাইছে কোনবে? এলেকে কোনবে দিছে না গতে? নাই বলে কই গো না কিটা এ ফাস আজি যে এই ওমেন্স ডে মুহূর্ত ক্রিয়েশন মোশন পিকচারে যখন পদক্ষেপ রয়েছে তাত মানে মোট ফল প্রফেসর জ্ঞাপন করেছো যাচ্ছে সেটা হয়তো বহুত মানে উন্নত করেছে আর আশা করছি আরো তৈরি করে থাকবে। ভাল লাগছে একেলে করো আপনি দুজনে সিকিউরিটি বাইরে রেস্কিউ করে ভাগা যাওয়া একেলে করো খালে বাইরে বিয়া ঢুকছে মানে আজি বহু বাইরে সুখী হয়েছে আর এইটোতো কথা বহুতখিনি আমি নির্ভর করবলিয়া আমার প্রত্যেকে নারী মানে অর্থকতা গতি নারীর অবিহনে কোনো সম্পূর্ণ নহয় পুরুষও নহয় আর পুরুষের অবিহনে নারী বা নারীর অবিহনে কোনো সম্পূর্ণ নহয় গতি দুইটা মিলাইহে এটা কিন্তু হলেও আজি আপনার দুঃখ লাগিছে কিয়? হ্যাঁ কিয় আজি ইমান ভাল দিন শুনি নহয় মানে আমি হাসি গহে লাগে এইটো আমার দিন আজি হাসি হয় না নহয় ভাল লাগিছে না দুঃখ লাগিছে ন আগতে এনেকে কোনো জনোৱা নাই ন আনন্দৰ চকুপানী আনন্দ আনন্দ নাই
মোৰ দুখ লাগি গৈছে, আপুনি কান্দি দিছে। বিশ বছৰ সোমাব আৰু, এবছৰ আছে বিয়ে তাই ছোৱালীত, আৰু ল'ৰা এইবাৰ মেট্ৰিক দিব, দুটাই ল'ৰা ছোৱালী বিয়েতে বেছি নাই আৰু। সম্বৰ্ধনা জনাই ভালে লাগিছে, দুখীয়া পৰিয়ালক যেতিয়া সম্বৰ্ধনা জনাইছে, আমিতো আৰু অকল নাজানো, এইগিলাখানৰ বিষয়ে নাজানো, তথাপিতো আমাক যি সম্বৰ্ধনা জনাইছে আজি, এয়ে বহুত ভাল লাগছে আৰু। আমিতো কোনোদিনকে ভবাই নাই আমি যি আৰু এনেকৈ পাম সুবিধা, কেতিয়াও ভবা নাছিলোঁ আৰু। আজি এনেকৈ আৰু চলোঁ আৰু। কষ্ট হয় আৰু এতিয়া আহি আহোঁতে, পাহাৰৰ পৰা আমাৰ বহুত আহিব লাগে, আহি পেলাই এতিয়া ৰন্ধা বঢ়া কৰোঁ আমি, লাগিছে আমি কোনোদিন পোৱা নাই এইবিলাক, হাজিৰা কৰিলে কিনো কৰোঁ আমি, মই বেছি পইচাটো নাপাওঁয়ে, মই 1000 টকা পাওঁ, সি সেই দিয়ে ঘৰখন চলি আছোঁ এতিয়া, সিয়ে আৰু কিবা কৰি তাকটো কৰি সেনেকৈ চলাওঁ আৰু, চলি কি পালে দিব লাগে স্কুল গ'লে। আমি এখন স্কুলত 2006 পৰা ভাত বনাইছোঁ, বহুত কষ্ট কৰিছোঁ আৰু ইয়াতে কাম কৰি ভাল লাগিছে, আৰু বেয়া লগা নাই, গোটেইবিলাক বাইদেউহঁতক চাহ ভাত গোটেইখিনি যোগান ধৰিছোঁ, আৰু আমি একেলগে কাম কৰি ভাল লাগিছে তিনিওজনে, আৰু মোৰ ঘৰখনৰ ল'ৰা ছোৱালী তিনিটা, দেউতাকে হাজিৰা কৰি, ময়ো এতিয়া হাজিৰা কৰি 1000 কৰি পাওঁ মাহত, সেইখিনি দিয়ে ঘৰখন চলাই বচাই ৰাখিছোঁ, আৰু মোৰ ডাঙৰ ল'ৰাই হাজিৰা কৰে, আৰু মাজু ছোৱালী দা ছোৱালীজনীয়ে এই বিয়ে কমপ্লিট হ'ব, 2 মাহ আছে, আৰু সৰুজনীয়ে 9th পঢ়ি আছে, তেনেকুৱাকৈ আৰু ঘৰখন চলাই আছোঁ, ল'ৰা ছোৱালী পইচা অহাৰ কাৰণে দিব নোৱাৰোঁ, আৰু মাচুল লাগে, এডমিশ্যন ল'ব লাগে, সেইগিলাৰ কাৰণে বহুত কষ্ট কৰোঁ, দেউতাকো কৰে ময়ো কৰোঁ, ল'ৰাটো হাজিৰা কৰে, সেনেকৈ ঘৰখন চলাই আছোঁ, আৰু পাহাৰৰ ওপৰত থাকোঁ, পানী নাই, তলৰ পৰা পানী কঢ়িয়াব লাগে, লাইন নাই, বিজুলী বাতিৰ অসুবিধা, ইমান কষ্ট কৰি তাৰমানে ঘৰখন চলাই আছোঁ আৰু।
নাই ভালে লাগছে। এনেকুৱা কোনোদিন সুবিধা আমি আজি 2006 পৰা কাম কৰিছোঁ, কোনোদিন আমি এনেকুৱা সুবিধা পোৱা নাছিলোঁ। আজি নথৈ আনন্দিত হৈছোঁ। আমি বিশেষ বুলি ভাবি এটা দিবলৈ আহিছোঁ, জীৱন নিৰ্বাহ কৰি নিজৰ পৰিয়ালটোক পোহপাল দি নিজৰ সন্তানক এজন এজন সু নাগৰিক কৰিবলৈ বিচাৰিছে। আমি আৰু এটা আমি সেইটো আপোনাৰ অনলাইন এণ্টাৰটেইনমেণ্ট কম্পিটিশ্যন 3 বছৰৰ পৰা 77 বছৰ বয়সলৈকে আজি বিশ্ব নারী দিবস এই দিনটোতে আজি আমার বিদ্যালয় ক্রিয়েশন মোশন পিকচার্সে একটা সুন্দর পদক্ষেপ লৈ আহিছে। আমার বিদ্যালয়ের মধ্যাহ্ন ভোজনৰ যিগৰাকী ৰান্ধনী তেওঁলোকক সম্বৰ্ধনা জনাবলৈ আহিছে, খুবেই ভাল লাগিছে। কাৰণ আমি ভাবোঁ যে সমাজৰ সকলো নাৰীৰ উন্নতিহে আমাৰ সমাজখনৰ উন্নতি, কাৰণ এইসকল নাৰীয়ে ইমান কষ্ট কৰি পেলাই এখন ঘৰৰ এখন সমাজখনক ইমান উন্নতি বাটলৈ লৈ যোৱাত তেখেতসকলে যে আগবাঢ়ি আহিছে তেখেতসকলক সম্বৰ্ধনা জনাবলৈ, আমি ভাবোঁ এই ধৰণৰ পদক্ষেপে আমাৰ সমাজখনক এখোজ আৰু আগুৱাই লৈ যাব। আৰু এই সংস্থাটোৱে দেখি আহিছোঁ যে বিভিন্ন ধৰণৰ এনেকুৱা মানে আগবাঢ়ি আহিব নোৱাৰা মানুহখিনিক তেওঁলোকে আগুৱাই আনিবৰ কাৰণে যৎপৰোনাস্তি খুব চেষ্টা কৰি আছে। আৰু অলপ দিন আগতে তেওঁলোকে দেখাই আছে যে বিভিন্ন কলা কুশলী যিবিলাক গীত মাত আছে বা যি ধৰণৰ তেওঁলোকৰ মানে কি হ'ব প্ৰতিভা আছে, সেই প্ৰতিভাসমূহ তেওঁলোকে যাতে আমাৰ সমাজৰ আগত বা উলিয়াই আনিব পাৰে সেইটো কাৰণে তেওঁলোকে খুবেই চেষ্টা কৰি আহিছে। তেওঁলোকৰ এই পদক্ষেপ সঁচাকৈ শলাগিবলগীয়া। আমি ভাবোঁ এই ধৰণৰ কামে আমাৰ সমাজখনক বহুতখিনি আগুৱাই লৈ যাব। ক্রিয়েশন মোশন পিকচার্স পিকচার্স এসোসিয়েশনক আমি অশেষ ধন্যবাদ। তেওঁলোকে আজি ইমান এটা সুন্দৰ পৰিৱেশ আমাৰ স্কুলত আহি দিলে। স্কুলৰ এইটো এটা প্ৰথম পদক্ষেপ আৰু বিশেষকৈ মানে এনেকুৱা এটা এনেকুৱা কিছুমান নাৰীক তেখেতসকলে আগবাঢ়ি যোৱাত সহায় কৰিছে বুলিয়ে ক'ব লাগিব। তেওঁলোকে কোনোদিন গামোচা পিন্ধি বা এনেকুৱা এটা হেৰি লৈ তেওঁলোকে পোৱাই নাছিলে। আজি পাই তেওঁলোকক মনত দেখি আমি আনন্দিত হৈছোঁ আৰু লগতে তেওঁলোকক অনুভৱ হৈছে, দেখি তেওঁলোকৰ চকু পানী ওলাইছে। সেইটোৱে আমাক বহুত মানে হেৰি দিছে যে এনেকুৱাবিলাক অনুষ্ঠান যাতে আমাৰ সকলোবিলাক যদি এছ'চিয়েশ্যনে এনেকুৱা ধৰণৰ কামবিলাক কৰে আমাৰ নিশ্চয় পিছপৰা মহিলাসকল বহুত আগুৱাই যাব আৰু তেওঁলোকে বহুত সাহস পাব। সেইবাবে মই নাৰী দিৱসৰ সকলো মহিলালোকে বা আমাৰ বিশেষকৈ এতিয়া য'তেই নহয় আমাৰ অতীজৰ পৰাই নাৰীসকলক প্ৰাধান্য দিয়াৰ খুব কম গুৰুত্বই আমি দেখি আহিছোঁ, কিন্তু এতিয়া লাহে লাহে সজাগতা হৈ আহিছে সমাজত। এই সজাগতাৰ ফলস্বৰূপে আজি আমি নিজ চকুৰে আমি দেখিব পাই এই সুন্দৰ পদক্ষেপৰ কাৰণে তেখেতসকলক আমি অশেষ ধন্যবাদ দিছোঁ আৰু ভৱিষ্যতে যাতে ইয়াতকৈ বহুত ভাল ভাল কৰ্ম হাতত লয় তাৰ বাবে তেখেতসকলৰ ওচৰত আমি আন্তৰ্জাতিক নাৰী দিৱসৰ দিনাখন মই প্ৰথমতে আমাৰ গোটেই বিশ্বৰ লগতে আমাৰ অসমৰ লগতে আমাৰ সকলোতকৈ আমাৰ আনন্দৰ ঘটনা আজি আমাৰ নাৰেঙ্গী হাইস্কুল ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে বাছি লৈছে আমাৰ নাৰী দিৱসত আমাৰ বিদ্যালয়ৰ আমাৰ
সহায়িকা ৰান্ধনি সহায়িকাসকলক বাছি লোৱাৰ কাৰণে তেওঁলোকে অতিশয় কষ্টৰে ইয়াত বিদ্যালয়ত যোগদান কৰি সংসাৰ চলাই আছে এই কাৰ্যৰ দ্বাৰা। আমি মানে ক্ৰিয়েশ্যন মোশ্যন পিকচাৰক অশেষ ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ যে আমাৰ স্কুলৰ এখেতসকলক বাছি লৈছে। তেখেতসকলৰ এই পদক্ষেপক অতি আদৰণি জনাইছোঁ। আমাৰ আন্তৰ্জাতিক যিটো নাৰী দিৱসৰ সকলো নাৰী মই শুভেচ্ছা জনালোঁ আৰু মই এই ক্ৰিয়েশ্যন মোশ্যন পিকচাৰকো এফালে অভিনন্দন জনাইছোঁ যাতে তেওঁলোকে এনেকুৱা প্ৰগ্ৰেম এই সৰু সৰু নাৰীসকলক যিসকলৰ আজি জাগ্ৰত নহয় তেখেতসকলক জাগ্ৰত কৰিবলৈ যিটো প্ৰগ্ৰেম কৰিছে সেই তেখেতসকলক অভিনন্দনৰ সৈতে আৰু যাতে তেওঁলোকে আগবাঢ়ি আহে তাকে মোৰ ধন্যবাদ। আজি ইণ্টাৰনেশ্যনেল ৱিমেন ডে, আমাৰ গোটেই বিশ্বৰ সকলো নাৰীলৈ মই মোৰ শ্ৰদ্ধা জনাইছোঁ আৰু বিশেষকৈ প্ৰত্যেকগৰাকী নাৰীয়ে বিশেষ বুলি নহয় প্ৰত্যেকগৰাকী নাৰীয়ে একোগৰাকী মানে পূৰ্ণৰূপ নাৰীৰ অবিহনে আমি একো কাম কৰিব নোৱাৰোঁ। সেইকাৰণে নাৰী হয়তো কোৱা হয় অৰ্ধাংগা। নাৰী আৰু পুৰুষ দুজন সমানে হ'লেহে আমাৰ সংসাৰখন চলি যায়। আৰু আজি আমি ইণ্টাৰনেশ্যনেল ৱিমেন ডে আমি বিশেষসকলকতো চবেই চিনি পায় আৰু আমি আচলতে আমাৰ ক্ৰিয়েশ্যন মিশ্যনৰ পৰা আমি এইটো বিচাৰিছোঁ যে এগৰাকী এগৰাকী নাৰী হয়তো তেওঁলোকে কম সৰু কাম কৰিব পাৰে মানে মানুহৰ দৃষ্টিত, কিন্তু আমাৰ দৃষ্টিত সেইটোৱে মেইন। কিহৰ কাৰণে? কাৰণ এখন ঘৰ চলাবলৈ তেওঁলোক ওলাই আহিছে, এটা সন্তান মানুহ কৰিবলৈ ওলাই আহিছে। এগৰাকী মাতৃৰ, এগৰাকী নাৰীৰ যি অৱদান সমাজৰ প্ৰতি সেইটো আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ। লাগে তেওঁ যিমান ডাঙৰ হওক বা যিমান সৰুৱে হওক, গতিকে আমি আজি এই ক্ৰিয়েশ্যন মিশ্যনৰ অনুষ্ঠানটোৰ যোগেদি এনেকুৱা তিনিগৰাকী মহিলাক সম্বৰ্ধনা জনাই সঁচাকৈ আচলতে মই বহুত বেছি মানে আনন্দ আৰু বহুত প্ৰাউড ফিল কৰিছোঁ। যিহেতু ডাঙৰ ডাঙৰসকলক আমি সদায় গামোচা পিন্ধাওঁ, সেইসকল আঁৰত থাকি যায় কাৰণ তেওঁলোকে বহুত কষ্ট কৰে। তেওঁলোকক আমি কোনো ধৰণৰ এখন আপোনাৰ ফিল দিব পৰা নাই, কিন্তু কথাখিনি কামখিনি কিন্তু আমি একেই কৰোঁ। কওঁ ধৰক আমি বহুত, কিন্তু কৰোঁ আমি কম। আৰু সেইকাৰণে আমাৰ অনুষ্ঠানটোৰ পৰা আমি যিমান পাৰোঁ অকণমান হ'লেও তেওঁলোকক সহায় দি আজি তেওঁলোকে যে হাঁহিছে, তেওঁলোকৰ যে মুখত এটা হাঁহি দেখিছোঁ, তেওঁলোকে যে কিবা এটা পাইছে, সেই বস্তুটোৰে একচুৱেলি আমাৰ এই গোটেই পৰিয়ালটোক যথেষ্ট আনন্দ। কিমান বছৰ ধৰি এই কামত আমাৰ এই কামটো চলি আহিছে? আমি ডেৰ বছৰমান পৰা আমি আৰম্ভ কৰিছোঁ। কেনে অনুভৱ হৈছে আজি জনাইছে জানে এই বাইদেউসকলে এই সন্মানটো জনাৰ কাৰণে আমি ধন্যবাদ দিছোঁ আৰু বহুত ভাল লাগিছে। আৰু জীৱনত প্ৰথম হৈছে। ঠিক আছে,
কেনেকুৱা লাগিছে আপোনাৰ আজি? কেনেকুৱা লাগিছে আজি? কোন কোন আছে আপোনাৰ ঘৰত? ল'ৰা ছোৱালী কি পঢ়ি আছে? কি হৈছে? ডক্টৰ দেখাই আছে? সন্মান পাইছে? কেনেকুৱা লাগিছে? আগতে পাইছে ন? আগতে এনেকুৱা সন্মান পাইছে নেকি? পিকচাৰে যিটো পদক্ষেপ লৈছে, আহি কে জি এমটো হস্পিটেললৈ আহিছে, আমাক যিখিনি ইয়াতে মানে সন্মান দিলে দুগৰাকী ইয়াৰে কৰ্মীক, সেইকাৰণে আমি খুবেই ভাল পাইছোঁ। আৰু তাৰ বাহিৰেও আপোনালোকে হয়তো আপোনাৰ আৰু দুই জেগাত কৰিছে, সকলো প্ৰগ্ৰামত মস্তি বুলি আপোনাৰ সকলো অভিমান কৰিলে, গতিকে সেইকাৰণে আমি খুবেই ভাল পাইছোঁ। এই পদক্ষেপটো সঁচাকৈ প্ৰশংসনীয়। মই খেদাশ্ৰী গোস্বামী, কে জি এম টি হস্পিটেলৰে কৰ্মী হয়। আজি আপোনালোকে আহি আমাক যি সন্মান দিছিলে আমাৰ দুগৰাকী কৰ্মীক, তাৰ কাৰণে আমি খুবেই আনন্দিত হৈছোঁ। স্পেচিয়েলি থেংকছ দিব খুজিছোঁ, ধন্যবাদ দিব খুজিছোঁ ক্ৰিয়েশ্যন মোশ্যন পিকচাৰ